নমস্কাৰ বন্ধুসকল, মই সীমায়ে মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। কেনে আছে? নিশ্চয় ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু কাইলৈ হৈছে মাঘৰ বিহু উৰুকা, সেইকাৰণে আজি মই কেইটামান পিঠা বনালোঁ, তিলপিঠা ক'লা চাউলেৰে। আৰু এনেকৈ বনালে পিঠাকেইটা খুবেই ধুনীয়া হয় আৰু খাবলৈও খুব ধুনীয়া হয়। মই বনাইছিলোঁ, ভাবিলোঁ আপোনালোকৰ লগতো ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। তেতিয়াহ'লে বলকচোন মই এনেই পিঠাকেইটা কেনেকৈ বনালোঁ, চাই থাকিব। পিঠাকেইটা মই মিক্সিত খুন্দিয়ে বনাইছিলোঁ, কিন্তু সঁচাই খুবেই ধুনীয়া হৈছিলে। আৰু তাৰ কাৰণে মই এয়া লৈছোঁ কেইটামান ক'লা চাউল, আৰু ক'লা চাউলটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি ল'ব, মই কমকৈ বনাম। সেইকাৰণে মই এয়া চাউল লৈছোঁ। আৰু এই পিঠাটোৰে যদি এনেকৈ বনায় আপোনালোকে, তেতিয়াহ'লে এটা পিঠাগুড়িও নষ্ট নহয় আৰু চাউলকেইটাও খুবেই ধুনীয়া হৈছিলে। হয়তো এয়া আপোনালোকে দেখিয়েই গম পাইছে, খুব ধুনীয়া এই চাউলটো। দেখিবলৈ যিমান ধুনীয়া হয়, ইয়াৰ পিঠাটো সঁচাই খুবেই ধুনীয়া হয় খাবলৈ। আপোনালোকে মই বনোৱাৰ নিচিনাকৈ যদি এনেকৈ বনায় এবাৰ চাবচোন। আৰু সঁচাই কৈছোঁ খুবেই ধুনীয়া হয়, মই প্ৰায়ে এনেকৈ বনাওঁ। এতিয়া মই চাউলকেইটা ইয়াৰ ভালকৈ মোহাৰি মোহাৰি ধুই ল'ম। চাউলকেইটা ভালকৈ মোহাৰি মোহাৰি কেইবাবাৰো ধুব লাগিব আৰু ভালকৈ মোহাৰিব লাগিব, যাতে ইয়াত থকা লেতেৰাখিনি বা ইয়াৰ পৰা অকণমান যিখিনি ক'লা ক'লা ৰংটো থাকে সেইটো গুচি যায়। কাৰণ পিঠাগুড়িৰ চাউলটো যিমান ক'লা হয়, পিঠাটো কিন্তু সিমান ক'লা নহয়। সেইকাৰণে মই কেইবাবাৰো এনেকৈ মোহাৰি মোহাৰি ধুই পানীটো পেলাই লৈছোঁ। কেইবাবাৰো মোহাৰি মোহাৰি ধোৱাৰ পাছত এয়া দেখিছেনে, চাউলটো অকণমান ৰংটো সলনি হৈছে। আৰু কেইবাবাৰো মই ধুইছোঁ, আপোনালোকে হয়তো দেখিয়ে গম পাইছে। আৰু সঁচাকৈ এনেকৈ যদি মোহাৰি মোহাৰি চাউলখিনি খুব ধুনীয়াকৈ ধুই ল'ব লাগিব, তেতিয়া আপোনালোকৰ এটা পিঠাগুড়িও নষ্ট নহয়। এয়া মোৰ চাউলকেইটা খুব ধুনীয়াকৈ ধোৱা হৈ গ'ল, কেইবাবাৰো ধুলেই হৈ গ'ল, বাকী একো কৰিব নালাগে। এতিয়া মই চাউলকেইটাত এয়া দেখিছেনে, চাউলকেইটাতকৈ অকণমান ওপৰলৈকে থকাকৈ এয়া পানী দি দিছোঁ। আৰু এয়া দেখিছেনে, পানীটো মই চাউলতকৈ ওপৰত থকাকৈ দিছোঁ, একেবাৰে বেছিকৈও দিব নালাগে, কিন্তু চাউলতকৈ অকণমান ওপৰত থকালৈকে পানীখিনি এনেকৈ দিব লাগিব। আৰু এতিয়া মই এখন ঢাকোন লগাই চাউলখিনি কোমলিবৰ কাৰণে 3 ঘণ্টামানৰ কাৰণে ৰাখি দিম। 3 ঘণ্টামানৰ পাছত আমাৰ এয়া দেখিছেনে, চাউলখিনি কোমলি গ'ল খুব ধুনীয়াকৈ, আৰু ইমানটো কোমলিলে হৈ যাব। এতিয়া মই আপোনালোকক এনেকৈ এটা চাউল ভাঙি দেখাই দিছোঁ, আৰু এয়া দেখিছেনে, চাউলটো খুব ধুনীয়াকৈ ভাগি গৈছে, তাৰমানে আমাৰ চাউলখিনি খুব ধুনীয়াকৈ কোমলি গ'ল। আৰু ইমানখিনি কোমলিলে হ'ব, ইয়াতকৈ বেছি কোমলিব নালাগে। আপোনালোকে চাউলটো এটা কথাই মন কৰিব, যেতিয়া এনেকৈ ভাঙি দিওঁতে চাউলটো ভাগি যাব, এয়া দেখিছেনে পটককৈ ভাগি গৈছে, সিমানটো জোখত হ'লেই হৈ যাব। এতিয়া আকৌ মই চাউলখিনি এয়া দেখিছেনে ভালকৈ মোহাৰি মোহাৰি ধুই লৈছোঁ। প্ৰথমতেও কেইবাবাৰো মোহাৰি মোহাৰি ধুইছিলোঁ, আৰু এতিয়া চাউলখিনি কোমলাৰ পাছতো মই এনেকৈ মোহাৰি মোহাৰি বহুত কেইবাৰ ধুই ল'ম। চাউলখিনি কোমলাৰ পাছত এয়া দেখিছেনে, পানীটো ক'লা ক'লা হৈ গৈছে, কিন্তু চাউলটোহে দেখিবলৈ বহুত ক'লা, পিঠাটো কিন্তু ইমান ক'লা নহয়। পিঠাটো খাবলৈ খুবেই ধুনীয়া হয়, আৰু মই কেইবাবাৰো এনেকৈ ধুই লৈছোঁ। এতিয়া আপোনালোকেও এনেকৈ চাউলখিনি ভালকৈ মোহাৰি মোহাৰি ধুই ল'ব, যিমান পাৰে সিমানেই চাউলখিনি মোহাৰি মোহাৰি খুব ধুনীয়াকৈ ধুই ল'ব। ভালকৈ মোহাৰি মোহাৰি যেতিয়া আমি চাউলখিনি ধুওঁ, তেতিয়া পিঠাটো খুবেই ধুনীয়া হয়। আৰু এয়া আমাৰ চাউলখিনি খুব ধুনীয়াকৈ ধোৱা হৈ গ'ল, আৰু এতিয়া মই চাউলখিনিৰ পৰা যিখিনি এক্সট্ৰা পানী আছে সেইখিনিও আঁতৰাই ল'ম। তাৰ কাৰণে মই এয়া লৈছোঁ এটা খৰাহী, আৰু খৰাহীটো এনেকুৱা সেৰেঙা খৰাহী ল'ব লাগিব, তেতিয়া চাউলৰ পৰা পানীটো পটককৈ গুচি যায়। আৰু এনেকুৱা এটা খৰাহী মই লৈ লৈছোঁ। এতিয়া চাউলখিনি মই ইয়াত খৰাহীটো দি দিম। এতিয়া মই কম কমকৈ গোটেইকেইটা চাউল খৰাহীটোত এয়া দি লৈছোঁ। সকলোকেইটা চাউল দিয়া হৈ গ'ল, আৰু এতিয়া মই এয়া দেখিছেনে চাউলকেইটা খৰাহীটোত সেৰেঙাকৈ মেলি দিছোঁ, তেতিয়া পানীটো সোনকালে গুচি যাব। চাউলখিনি মই খৰাহীটোত এয়া দেখিছেনে একেবাৰে সেৰেঙাকৈ মেলি দিছোঁ, তেতিয়া পানীটো সোনকালে গুচি যাব। চাউলখিনিৰ পৰা পানীটো ভালকৈ যাব লাগিব, নহ'লে মিক্সিত খুন্দিবলৈ অকণমান অসুবিধা হয়, চাউলটো লাগি লাগি ধৰিব আৰু পিঠাগুড়িটো সোনকালে গুড়ি নহয়। যদিহে পানীটো ভালকৈ গুচি যায়, তেতিয়াহ'লে পিঠাগুড়িকেইটা খুন্দিবলৈও ভাল হয় আৰু লাগিও নধৰে, মিক্সিত খুন্দোনে একো অসুবিধা নহয়। আৰু এতিয়া মই 1/2 ঘণ্টামানৰ কাৰণে চাউলখিনি এনেকৈ ৰাখি দিছোঁ খৰাহীটোতে পানী যাবলৈ। চাউলখিনি খৰাহীটোত থাকোঁতে মই দুবাৰমান ইলুটি সিলুটি কৰি দিছোঁ, তেতিয়া মানে আকৌ যিখিনি পানী থাকে সেইখিনি পানীও গুচি যায়গৈ। আৰু এনেকৈ মই পাতলকৈ আকৌ ইলুটি সিলুটি কৰি দিছোঁ চাউলকেইটা এয়া দেখিছেনে। এয়া আমাৰ চাউলখিনিৰ পৰা পানীটো প্ৰায় শুকাই গৈছেগৈ। আৰু এতিয়া মই লৈছোঁ এইখন এখন গামোচা, আপোনালোকে গামোচাৰ সলনি কটন কাপোৰ ব্যৱহাৰ কৰিব পাৰে।
এতিয়া মই খৰাহিৰ পৰা চাউলকেইটা গামোচাখনৰ ওপৰত দি ল'ম আৰু এনেকৈ গামোচাখনৰ ওপৰত যদি দিয়া হয় তেতিয়াহ'লে ইয়াত থকা যিখিনি এক্সট্ৰা পানী গামোচাখনে টুকি লয় আৰু তেতিয়া চাউলকেইটা খুব ধুনীয়াকৈ ফচফচীয়া হৈ যায়। চাউলকেইটা আপোনালোকে খৰাহিটোৱে সৈতে বাকি নিদিব, এনেকৈ কম কমকৈ হাতেৰে গামোচাখনৰ ওপৰত দি ভালকৈ এনেকৈ পাতলকৈ মেলি দিব। আৰু এয়া মই সকলোখিনি চাউল এনেকৈ পাতলকৈ মেলি দিছোঁ, যিমানেই পাতলকৈ মেলে পানীটো ইয়াৰ পৰা সিমানেই গামোচাখনে টুকি ল'ব। সেইকাৰণে মই এয়া দিছেনে খুব পাতলকৈ গামোচাখনৰ ওপৰত গোটেইকেইটা চাউল এনেকৈ দি দিছোঁ। আৰু চাউলখিনি দিয়াৰ পাছত মই 15 মিনিটমানৰ কাৰণে ৰাখি দিম এনেকৈয়ে। মই আগতেও কৈছোঁ আপোনালোকে কটন কাপোৰো ইয়াত ব্যৱহাৰ কৰিব পাৰে, মই কটন কাপোৰ ভাল নাছিলে সেইকাৰণে মই এনেকৈ এখন গামোচাৰ ওপৰতে চাউলকেইটা মেলি দিছোঁ। আৰু 15 মিনিটমানৰ পাছত এইয়া চাওকচোন, মই ভালকৈ আপোনালোকক ওচৰৰ পৰা দেখাই দিছোঁ চাউলকেইটা শুকাই গৈছে আৰু ইমানখিনি শুকালেই হৈ যাব। ইয়াত যিখিনি পানী আছিলে সেই পানীখিনি গামোচাখনে টুকি লৈছে আৰু এইয়া চাওকচোন চাউলকেইটাৰ পৰা পানীখিনি একেবাৰে নোহোৱা হৈ গৈছে, ইমানখিনি হ'লে হৈ যাব। এতিয়া মই চাউলখিনি খুনি ল'ম। চাউলখিনি খুনিবৰ কাৰণে মই মিক্সাৰ গ্ৰাইণ্ডাৰৰ এই সৰু বাতিটো ব্যৱহাৰ কৰিম। এই বাতিটো মই লৈ লৈছোঁ। এতিয়া মই বাতিটোত এয়া চাউলখিনি লৈ লৈছোঁ। এয়া দেখিছেনে চাউলখিনি মই একেবাৰে ওপৰলৈকে দিয়া নাই আৰু একেবাৰে কমকৈও দিয়া নাই, ইমানখিনি লৈ ল'লে হ'ব। এতিয়া মই চাউলকেইটা এয়া মিক্সিত খুনি লৈছোঁ আৰু এইয়া চাওকচোন পিঠাগুড়িখিনি খুব ধুনীয়াকৈ হৈ গৈছে। প্ৰথমবাৰতে মই আপোনালোকক দেখাই দিছোঁ আৰু ঘাটটো মই প্ৰথম 1 নম্বৰ ঘাটতেই খুনিছোঁ গোটেইকেইটা পিঠাগুড়ি। আৰু এতিয়া পিঠাগুড়িটা মই এয়া চালি ল'ম আৰু এইয়া দেখিছেনে পিঠাগুড়িখিনি খুব ধুনীয়াকৈ মিহি হৈ গৈছে এবাৰ খুনোতেনেই। আৰু এইয়া পিঠাগুড়িখিনি মই খুব ধুনীয়াকৈ এয়া দেখিছেনে এনেকৈ চালি লৈছোঁ। 2 নম্বৰবাৰ যেতিয়া পিঠাগুড়িখিনি আকৌ মিক্সিত খুনিব তেতিয়া এটা কথা মন কৰিব লাগিব, যাতে শুকান পিঠাগুড়িখিনিৰ লগত আকৌ কেইটামান চাউল দি দিব লাগিব, তেতিয়া পিঠাগুড়িখিনি খুব ধুনীয়া হয়। আপোনালোকে যদি শুকানে শুকানে খুনে তেতিয়াহ'লে এই পিঠাটো নুঠে। সেইকাৰণে এটা কথা মন কৰিব লাগিব যে পিঠাগুড়িখিনিৰ লগত আমি আকৌ কেইটামান তিতি থকা চাউল দি ভালকৈ খুনি ল'ব লাগিব। এনেকৈ যদি খুনা হয় তেতিয়াহ'লে পিঠাগুড়িখিনি শুকান হৈ নাযায়, সেমেকা সেমেকা এটা ভাৱ থাকে। আৰু এইয়া চাওকচোন পিঠাগুড়িখিনি আমাৰ খুব ধুনীয়াকৈ হৈ গ'ল আৰু খুব ধুনীয়াকৈ পিঠাগুড়িখিনি এইয়া হয়তো দেখিয়ে আপোনালোকে গম পাইছে। আৰু এইয়া দেখিছেনে পিঠাগুড়িকেইটা খুব ধুনীয়া হৈছে আৰু মই এখন টেৱা গৰম হ'বৰ কাৰণে ৰাখি দিছিলোঁ আৰু এইয়া প্ৰথম পিঠাখন মই আপোনালোকক বনাই দেখাইছোঁ। আৰু এনেকৈ বনালে সঁচাই খুবেই ধুনীয়া হয় আৰু পিঠাগুড়িকেইটা যদি এনেকৈ মই যেনেকৈ খুনিছোঁ তেনেকৈ আপোনালোকে খুনে তেতিয়াহ'লে আপোনালোকৰ পিঠাখন খুবেই ধুনীয়া হ'ব। আৰু পিঠাগুড়িখিনিও শুকান শুকান হৈ যোৱা নাই পিঠা বনাবৰ কাৰণে, আৰু এইটো পিঠা বনাবৰ কাৰণে সঁচাই বহুতেই কষ্ট কাৰণ আজিকালি ঢেঁকীও নাথাকে সকলোৰে ঘৰত। আৰু এইয়া চাওকচোন মোৰ প্ৰথম পিঠাখন বনাই হৈ গ'ল আৰু 2 নম্বৰ পিঠাখনো মই আপোনালোকক এয়া বনাই দেখাইছোঁ। আৰু এইয়া 2 নম্বৰ পিঠাখনো মই আপোনালোকক বনাই দেখাইছোঁ আৰু মই এইটো পিঠা তিল দি বনাইছোঁ। তিল আৰু গুড় মই দুটাই লৈছিলোঁ, কেইটামান তিল দি বনাম, কেইটামান নাৰিকল দি বনাম। সেইকাৰণে মই এইয়া তিল দিও আপোনালোকক এটা বনাই দেখাইছোঁ আৰু এইয়া দেখিছেনে এইটো পিঠাও খুব ধুনীয়াকৈ হৈ গৈছে। আপোনালোকেও এনেকৈ ঘৰতে মিক্সিত খুনিয়ে খুব ধুনীয়াকৈ পিঠাকেইটা বনাব পাৰে কাৰণ আজিকালি সকলোৰে ঘৰত দেখি নাথাকে, কিন্তু এই পিঠাটো নবনালে বিহুটো ভালেই নালাগে। সেইকাৰণে যদি আপোনালোকে এনেকৈ বনাবলৈ বিচাৰে তেতিয়াহ'লে খুব ধুনীয়াকৈ পিঠাকেইটা ঘৰতে মিক্সিত খুনিয়ে বনাব পাৰিব। আৰু মই এনেকৈ এটা দুটাকৈ গোটেইকেইটা পিঠা মই বনাই ল'ম ধুনীয়াকৈ আৰু খুব ধুনীয়া হৈছে পিঠাকেইটা। আৰু পিঠাকেইটা ভাল হ'লে সঁচাকৈ মনটো খুবেই ভাল লাগে। এনেকৈয়ে খুনিলে পিঠাগুড়ি কেতিয়াও নষ্ট নহয়। মই আগতেও এনেকৈ বনাওঁ আৰু আজি বনাইছিলোঁ, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তেনেকৈয়ে মই গোটেইকেইটা পিঠা এয়া বনাই লৈছোঁ আৰু পিঠাকেইটা চাওকচোন খুবেই ধুনীয়া হৈছে, দীঘল দীঘল হৈছে আৰু দেখিয়ে হয়তো আপোনালোকে গম পাইছে। আপোনালোকে ক'লা চাউলৰ সলনি বগা যোনটো বৰা চাউল সেইটো ব্যৱহাৰ কৰিব পাৰে। মোৰ লগত ক'লা চাউলটোৱে আছিলে সেইকাৰণে মই ক'লা চাউলটো দিয়ে বনালোঁ। আৰু এইয়া দেখিছেনে মোৰ সকলোখিনি পিঠা খুব ধুনীয়াকৈ বনোৱা হৈ গ'ল আৰু পিঠাকেইটা দেখিয়ে হয়তো গম পাইছে কিমান ধুনীয়া হৈছে, দীঘল দীঘল আৰু খাবলৈও খুব মচমচীয়া হয় এনেকৈ বনালে। তেতিয়াহ'লে এইবাৰ বিহুটো আপোনালোকে ঘৰতে মিক্সিত খুনি এনেকৈ পিঠা বনাই খাব আৰু খুবেই ভাল লাগে এনেকৈ বনালে। আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰোঁ বুলি ভাবিছোঁ। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।